हेलो फ्रेंड्स पास्ता खाई पाइसेने आपनालोके आहकसुन जनप्रिय अभिनेत्री anannya kashyapে কেনেদৰে ঘৰত থাকিয়ে চিজ পাস্তা ৰন্ধা প্ৰকৰণ দেখুৱালে তাৰে কিছু দৃশ্যাংশ চাও এই ভিডিওটোত আপোনালোকে ঘৰত ট্ৰাই কৰিব সো বলক ভিডিওটোলৈ আগবাঢ়ো ভিডিওটো ভাল পালে লাইক কৰিব শেয়াৰ কৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়ালৈকে সাবস্ক্ৰাইব কৰি বেল নটিফিকেশনটো দবাব এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল জনাব কমেন্ট কৰি আৰু ঘৰতো আপোনালোকে ট্ৰাই কৰিব সো আজিৰ ভিডিওটো ইমানেই এয়া চিজ পাস্তা ৰেডি আপোনালোকৰ ঘৰত ট্ৰাই কৰিব সো আজিৰ ভিডিওটো লৈ বাই বাই